পোস্ট অফিস জি ডি এছ রিজাল্ট বা পোস্ট অফিসত যদি আপোনালোকে এপ্লাই কৰিছিলে পিয়নৰ কাৰণে তেতিয়াহ'লে আপোনালোকে এতিয়া ৰিজাল্টটো চাব পাৰিব আপোনাৰ নাম আছে নে নাই কেনেকৈ চেক কৰিব তাৰ বিষয়ে সবিশেষ জনাম ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক এটা সৰু ৰিকুৱেষ্ট যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনেকুৱা ইনফৰ্মেশ্যন আগলৈকে পাই থাকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমে আপোনালোকক জনাই দিওঁ আপোনালোকে পোষ্ট অফিচৰ অফিচিয়েল ছাইট যিটো indiapost.gds.online.gov.in এইটো ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপুনি এইটো ছাইটত আহি যাব এইটো এইটো ছাইটৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম বন্ধুসকল তাত গৈ আপুনি ডাইৰেক্ট এইটো পেজত আহিব পাৰিব এইটো পেজত অহাৰ লগে লগে আপুনি ইয়াত দেখা পাব আসাম এণ্ড উত্তৰাখণ্ড চাৰ্কল শ্বৰ্ট লিষ্ট কেণ্ডিডেট লিষ্ট ফৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন ইন ৰিলিষ্ট মানে আসাম আৰু উত্তৰাখণ্ডৰ শ্বৰ্ট লিষ্ট জাৰি কৰি দিছে বৰ্তমান তো আপোনালোকে ইয়াত আহি প্ৰথমে স্ক্ৰল ডাউন হৈ আহিব তাৰপিছত ইয়াত দেখা পাব শ্বৰ্ট লিষ্ট কেণ্ডিডেট ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকে দুটা ষ্টেট ছিলেক্ট কৰিব দেখা পাব তো আপোনালোকৰ সন্মুখত এনেদৰে আহিব তো আপোনালোকে অসমটো ছিলেক্ট কৰি এইটো ডাউনলোড কৰি ল'ব লাগিব পিডিএফটো ডাউনলোড কৰাৰ পিছত আপোনালোকে শ্বৰ্ট লিষ্টখন দেখা পাব ইয়াত এনেদৰে বন্ধুসকল তো আপোনালোকৰ নাম আছে নে নাই ইয়াত চাব পাৰিব আৰু ইয়াত সকলো জিলাৰে আহিছে অসমৰ অল অসমৰ আহিছে তো আপোনালোকৰ ডিষ্ট্ৰিক্টত যদি অহা নাই তেতিয়াহ'লেও ইয়াতেই আহিছে আপোনালোকে ডাউট নকৰিব এইটো মানে ফুল ফাইনেল ৰিজাল্ট হয় ফাইনেল কেণ্ডিডেটৰ আপুনি ইয়াত চেক কৰিব পাৰিব তো কেনেকৈ চেক কৰিব ইয়াত আপুনি যদি অসুবিধা হৈ বিচাৰিব তেতিয়াহ'লে ইয়াত আপুনি নাম চাম কিবা ইয়াত নামটো ছিলেক্ট কৰি দিব তো যদি আপুনি ডেকা হয় ডেকা টাইটেলৰ কিমান আছে ইয়াত দেখা পাব এইটো মানিষ প্ৰীতম ডেকা এনেকুৱা আপোনালোকে ছিলেক্ট কৰি ল'ব পাৰে আৰু যদি আপোনালোকে এনেধৰণে ছিলেক্ট নকৰে এটা এটাকৈ চাব বিচাৰে তেতিয়াহ'লে ইয়াতে 23টা পেজ আছে 23টা তো আপুনি এটা এটাকৈ ইয়াত জুম কৰি চাই ল'ব পাৰিব ইয়াত ইয়াত আপোনালোকক মই দেখাই দিওঁ এইটো হৈছে ডিভিজন প্ৰথমটো তাৰপিছত হৈছে ৰেজিষ্ট্ৰেশ্যন নম্বৰ কেণ্ডিডেট নাম তাৰপিছত জেণ্ডাৰ তাৰপিছত কমিউনিটি তাৰপিছত ডকুমেণ্ট টু বি ভেৰিফাইড উইথ কোনটো চাৰ্কেলত গৈ কোনটো মানে অফিচত গৈ আপোনালোকে ভেৰিফাই কৰিব তাৰ বিষয়ে ইয়াত জনোৱা আছে তো আপোনালোকে বন্ধুসকল এনেধৰণে চেক কৰিব এটা এটাকৈ চেক কৰিব পাৰে বা নাম চেক কৰিব পাৰে তেনেধৰণে আপোনালোকে চেক কৰিব বন্ধুসকল তো ভিডিঅ'টো কেনে লাগিল জনাব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থ'ব থেংক ইউ থেংকছ ফৰ ৱাচিং মাই ভিডিঅ'